নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে মোৰ অন্য এক ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। এয়া আপোনালোকৰ সন্মুখত হোম এছাইনমেণ্টৰ ফ্ৰণ্ট পেজ দেখা পাই আছে। আপোনালোকে বহুতে মোক সুধিছে বা আপোনালোকৰ মনলৈ এটা চিন্তা আহিছে যে হোম এছাইনমেণ্ট, এই যে এছাইনমেণ্টবোৰ দিছে 4খন বা 3খন কিছুমানৰ পেপাৰ আছে, তো এছাইনমেণ্টবোৰ নাক কেনেকৈ, এই গৃহকৰ্মবোৰনো কেনেকৈ কি কৰিব, বাইণ্ডিংটো কেনেকৈ কৰিব এছাইনমেণ্টবোৰ। তো আপোনালোকৰ টেনশ্যন কৰিবলগীয়া একো নাই, যে গোটেইবিলাক কিছুমানে সুধিছে যে গোটেইবিলাক একেলগে দি দিব নেকি, কেনেকৈনো দি দিব, ষ্টিক ফাইলত নে ক'ত কেনেকৈ দি দিব। তো মই আপোনালোকক গোটেইটো সবিশেষ জনাম, আৰু তাৰ আগতে আপোনালোকে মোৰ ভিডিঅ'টো স্কিপ নকৰাকৈ গোটেইটো চাব। এনেদৰে গোটেইটো 4খন এনেদৰে লৈ ল'ম। এয়া চতুৰ্থখন আছিল, এয়া তৃতীয়খন, দ্বিতীয়খন কাকত, আৰু এয়া চাওক প্ৰথমখন কাকতো লৈ লৈছোঁ। এনেদৰে গৈ মই কাইলৈ মোৰ ষ্টাডি চেণ্টাৰত গৈ ছাবমিট কৰি দি আহিম। আৰু আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে, আৰু চাই ভাল পালে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু কাকত থকা বেল আইকনটো প্ৰেছ কৰি দিব, কি জানেনে, ছাবস্ক্ৰাইব কৰি। গতিকে থেংক ইউ, আজিলৈ আহিছোঁ।